নমস্কাৰ, ধৰিব পাৰিছেনে মোক? কেনেকুৱা লাগিছে বাৰু মোৰ ৰূপটো? সকলোলৈকে মোৰ ইউটিউব চেনেল অৰ্চনা কাকতলৈ স্বাগতম জনাইছোঁ আৰু হোলীৰ শুভেচ্ছা জনালোঁ। আমিও ফাকু খেলি আছোঁ, আপোনালোকে মোৰ ৰূপটো দেখি গমেই পাইছে। আৰু এতিয়া অকণমান ওলাই যাম, আহকচোন মোৰ লগত ভিডিঅ'টি উপভোগ কৰক শেষলৈকে। ফিচকাৰিটো লোৱা। ক'ত যাম এতিয়া আমি? এতিয়া আমি ফাকু খেলিবৰ কাৰণে অকণ ওলাই আহিছোঁ আৰু এয়া আহি পালোঁ মোৰ লগৰ ছোৱালী থাকে চন্দ্ৰমা আৰু মাধুৰী, সিহঁতৰ ওচৰ পালোঁ। আৰু আপোনালোকে আগৰ ভিডিঅ'ত হয়তো দেখিছে চন্দ্ৰমা মাধুৰীক লগ পাইছে আগৰ ভিডিঅ'বোৰত। সিহঁতৰ ওচৰলৈ আহি অকণ ফাকু খেলিলোঁ সিহঁতৰ লগত। এয়া আপোনালোকক ফটোবোৰকে দি দিছোঁ। ফাকু খেলি থাকোঁতে বহুত ভিডিঅ' ল'বলৈ নহ'ল আৰু দুৰ্ভাগ্যবশতঃ ফাকু খেলি থাকোঁতে ভিডিঅ' কেইটামান ডিলিট হৈ গ'ল, সেইকাৰণে বেয়া লাগিছে। তথাপিতো আপোনালোকক মই ফটোকেইখনকে দি দিছোঁ। আৰু ফাকু খেলি খেলি আহি এয়া আমি পালোঁ মিঠাচ আৰু সকলোৱে চাহ আৰু এনেই কিবা কিবি অকণ খালোঁ। খাই উঠি এতিয়া আমি গৈ থাকিম ৰুমলৈকে। ফাকু খেলি খেলি আহি এয়া ৰুম পালোঁ আৰু আহি পাই আকৌ আমাৰ আৰম্ভ হৈ গ'ল আৰু কিছু সময় আকৌ ফাকু খেলিলোঁ আৰু এয়া ইহঁতে খেলিছে। ভাল লাগিছে ইহঁতক দেখিও, আনন্দ কৰিছে। কেনে লাগিছে বাৰু মোক এয়া চাওকচোন। এয়া ঢেকীয়াজুলিৰ বালিহিহা নামঘৰৰ এক দৌল উৎসৱৰ পৰম্পৰা, উশাহ ফুৰোৱা পৰম্পৰা হয়। এয়া চাওকচোন। নালাগে নালাগে, মানে এয়া গোসাঁই ঘূৰি আছে যে গোৱামুখত ভকতসকলৰ সেৱাটো জনালে আৰু কৃষ্ণক সেৱা জনালে আৰু মানে হোলীৰ দিনা এনেকে গোসাঁই ঘূৰাই আৰু গোসাঁই ঘূৰাই। খাই মেলি এতিয়া আহি আহি ৰুম পাইছোঁ। বহুত দেৰি হ'ল, এতিয়া গা পা ধুওঁ, একদম অৱস্থা নাই ইয়াত দেখিছে আপোনালোকে। এতিয়া ভালদৰে ৰেষ্ট লৈ লওঁ, গা পা ধুই আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাব। যদি ভিডিঅ'টি ভাল পালে তেনেহ'লে ভিডিঅ'টি লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু যিসকলে এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে আজিলৈ বাই বাই।